নিশ্চয় গহপুরৰ গমৰিত অনুষ্ঠিত হৈছে বিশ্বনাথ জিলা ভিত্তিক উচু প্ৰতিযোগিতা। মোৰ প্ৰতিফাই দেখাব এই মুহূৰ্তত উচু প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে চাব জুনিয়ৰ, জুনিয়ৰ, ইউথ আৰু ছিনিয়ৰ শাখা কেইবাটাও তেওঁলোকে শাখা কৰিছে। আৰু এই মুহূৰ্তত এয়া যি জুনিয়ৰ শাখাৰ যি খেল সেয়া চলি থকা পৰিলক্ষিত হৈছে। আৰু যিহেতু বিশ্বনাথ জিলাৰ ভিত্তিত এই চেম্পিয়নশ্বিপ উচু চেম্পিয়নশ্বিপ 2024 অনুষ্ঠিত হৈ আছে। আৰু আমি ইয়াৰ যি খেলৰ লগত জড়িত আমি ব্যক্তিসকলৰ সৈতে আমি কথা পাতিম। বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিশ্বনাথ জিলা ভিত্তিক উচু প্ৰতিযোগিতা চলি আছে, গতিকে কি ক'ব? সকলোলৈ ধন্যবাদ জনাইছোঁ। এয়া ক্ৰীড়াপ্ৰেমী ৰাইজৰ উৎসাহ। ইয়াৰ অষ্টম বাৰ্ষিক এইটো বিশ্বনাথ জিলা উচু এছ'চিয়েশ্যনৰ এয়া ডিষ্ট্ৰিক্ট লেভেলৰ খেলা চলি আছে। ছয়দুৱাৰ উচু এছ'চিয়েশ্যনৰ নেতৃত্বত এয়া গমেৰি উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত তো ভাল লাগিছে। কণ কণ ল'ৰা ছোৱালীবিলাকে জুনিয়ৰ, চাব জুনিয়ৰ, ছিনিয়ৰ ইয়াত উচু হৈ আছে, বক্সিং হৈ আছে আৰু টাউলো হৈ আছে। ইতিমধ্যে টাউলো খেল ইতিমধ্যে শেষ হৈ গৈছে আৰু এতিয়া আমাৰ চলি আছে নেক্সট। এয়া ভাল লাগিছে। আৰু কথা পাতিম, আমি আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু উচু বিশ্বনাথ ভিত্তিত খেল অনুষ্ঠিত হৈ আছে, গতিকে গোটেই খেলখন কেনেদৰে হ'ব? আমাৰ ইয়াত এইট বিশ্বনাথ ডিষ্ট্ৰিক্ট উচু চেম্পিয়নশ্বিপ আজি গম্ভীৰ হাইস্কুল খেলপথাৰত আয়োজন কৰিছোঁ। আমাৰ ইয়াত টোটেল চঠিয়াটো হাৱাজানৰ ডিষ্ট্ৰিক্টৰ প্লেয়াৰ 100-150 অধিকে ইয়াত পাৰ্টিচিপেণ্টত অংশগ্ৰহণ কৰিছে। আৰু আমাৰ ষ্টেডৰ পৰা এডজাৰ্জ ৰাতুল শইকীয়া ইতিমধ্যে আহিছে আৰু তেখেতসকলে গেম চলাই আছে। আৰু আমাৰ অবজাৰ্ভাৰ গণেশ শীল ডাঙৰীয়া আহিছে আৰু আমাৰ খুবেই ভাল লাগিছে। আছে আপোনাৰ কিছু আপোনাৰ পৰা সময় বিচাৰিছোঁ, কেনেদৰে গোটেইখিনি পৰিচালনা কৰি আছে? বৰ্তমানটো আমাৰ টাউলু ইভেণ্টো গতিকে শেষ হ'ল। এতিয়া আমাৰ যোনটো আমাৰ ছানডাইজ ইভেণ্টো আছে, এই ছানডাইজ ইভেণ্টো আমি গেমটো ষ্টাৰ্ট কৰিছোঁ। এই পোনপ্ৰথমে এতিয়া চাব জুনিয়ৰ, জুনিয়ৰ এণ্ড ছিনিয়ৰ গেমবিলাক হ'ব, যিমান সময় পাৰোঁ আৰু সিমান সোনকালে শেষ কৰিব আৰু সেইটো আশা কৰিছোঁ। নিশ্চয় নিশ্চয় নিশ্চয়, ইয়াৰ পৰা মেক্সিমাম বিশ্বনাথ চাৰিআলিৰ পৰা আপোনাৰ নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেল প্লেয়াৰ হ'লে আৰু ইয়াৰ পৰা ছিলেকশ্যনটো আপোনাৰ হ'ব, আপোনাৰ অল আছামৰ ছিলেকশ্যন হ'ব, মানে অল আছামত পাৰ্টিচিপেট কৰিব পাৰিব ইয়াৰ ছিলেকশ্যনখিনিয়ে। ধন্যবাদ জনাইছোঁ। আৰু বিশ্বনাথ জিলা উচু যিহেতু খেল হৈ আছে, সভাপতিগৰাকীৰ ওচৰলৈ আহিছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ, সভাপতিৰ দায়িত্বত আছে, কেনেদৰে গোটেইখিনি পৰিচালনা কৰিছে? খেলখন সুচাৰুৰূপে পৰিচালনা হৈ আছে বৰ্তমানলৈকে। আচলতে আজি বৰ আনন্দ লাগিছে, এজন মানুহক সুদূৰ বিলতীয়াৰ পৰা আহি আছিলোঁ মই, ইয়াত মোক সভাপতি পতাৰ কাৰণে মই গমেইবাসীক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আজি খেলখনৰ সভাপতি হিচাপে মই যিখিনি মোৰ কৰ্তব্য এতিয়া বৰ্তমানলৈকে সেই খেলখিনি সম্পূৰ্ণ সুচাৰুৰূপে হৈ আছে। হয়তো দেখাবলৈ অনুৰোধ কৰিছোঁ, যথেষ্টখিনি দৰ্শকো কিন্তু ইয়াত আহি উপস্থিত হৈছেহি আৰু সকলোৰে মাজত ব্যাপক উৎসাহ আনন্দ দেখা গৈছে। আৰু সকলোৱে এনেদৰে বিশ্বনাথ জিলাৰ যি উচু খেল হৈ আছে তাত সকলোৱে অংশগ্ৰহণ কৰিছে প্ৰতিযোগীসকলে, আৰু দৰ্শকসকলে এনেদৰে খেল উপভোগ কৰা পৰিলক্ষিত হৈছে।